বঙ্কিম সুন্দর ভাই সূর্য ঘোষ বেঙ্গলী মানুষবিলাকৰ কাৰণে এটা অডিটোরিয়াম বনাম আমি যেতিয়া এমএলএ রানিং হয়ে থাকিব আর খসড়া সংসদবিলাক কিবা খসড়া সংসদবিলাকৰ কাৰণে এটা আমি চিলারায় বহুত বনাম মই যদি এমএলএ যদি সাকসেস হয় মইতো আপোনাৰ লগত এইটো ইনস্যুরেন্স দিছে যাতে আগন্ত দিনত এই বস্তুটো আগত পৰা এইবিলাক সাকসেস হোৱা নাই নেতাবিলাকে কোনো এইবিলাক ইনস্যুরেন্স দিয়া নাই যিমান এমএলএ হৈছে মিনিষ্টাৰ হৈছে আজিলৈকে এই বি টি চি এরিয়াত এনেকুৱা কোনো কিবা হোৱা এনেকুৱা মানে কনষ্ট্ৰাকশ্যন বা এনেকুৱা কোনোবা জাতিৰ ব্যক্তিগত হিচাপত এইটো কোনোদিন ইঞ্চুৰেঞ্চ দিয়া নাই মই ফাৰ্ষ্ট টাইম দিয়াৰ নিচিনা ভাবি অনুভৱে নহয় জানো দাদা সেইটো কাৰণে মই কোনো জনগোষ্ঠী যদি হেৰি কৰি পেলাই আজি হেৰি কৰা নাই চবে সমান সমান অধিকাৰ দি পেলাই আমি কাম কৰি যাম আৰু প্ৰমোদ বড়ো ডাঙৰীয়াই যেতিয়া বি টি আৰ চুক্তি হৈছে তারপরাই তেখেতে যেহেতু মিডিয়ার আগত কয়ে আছে যে তেখেতে মানে সদায় সবকে সমান অধিকার দিব বলে কয়ে আছে আর আজি দিন তেখেতে এই প্রুফও দেখাইছে যে গোটে জনগোষ্ঠীর কারণে যে ভূমি পাট্টা দিছে ভূমি পাট্টা তো পাই আছে নয় জানো কোনোবা কোনোবা এরিয়াত এটালেকে কোনোবা এরিয়াত পোৱা নাই কিন্তু ভূমিপুত্রটো তো দিয়া হয়েছে অলরেডি 5000 সামথিং অলরেডি ভূমি পাট্টা দিয়া হল আৰু নেক্সট আগন্তুক দিনত যিবিলাক ভূমি পাত্ৰ দিব গৈ আছে এইটো আফটাৰ ইলেকশ্যন ইলেকশ্যন আৰু কাউণ্টিঙৰ পিছত আমাৰ গভৰ্ণমেণ্ট হোৱাৰ পিছত বাকী যিবিলাক বেলেঞ্চ আছে সেইবিলাক ভূমি পাত্ৰটো দিয়া হ'ব আৰু চেলাৰী গ্ৰুপৰ কাৰণে প্ৰমোদ বড়ো ডাঙৰীয়াই যিটো ইঞ্চুৰেঞ্চ দিছে গোটেই চেলাৰী গ্ৰুপৰ কাৰণে 80,000 দিয়া হ'ব বুলি অলৰেডি ইঞ্চুৰেঞ্চ দিয়া হৈছে আৰু মই যেতিয়া এই সমষ্টিৰ এটা বিধায়ক হ'ব এম এল এ হ'ব তেতিয়া মই এতিয়া সব বাচনতে মই কৈ আহিছে যে ইয়াত মানে IBS IY এইবিলাকৰ আৰু আমাৰ চাৰ্টিফিকেট লিখা টাইমত কোনোবাই যদি বেছি দিছে চেয়াৰমেন আৰু TCMC চেয়াৰমেনে যদি পিছা লয় এইবিলাক মই বেছি দিছে চেয়াৰমেনৰ TCMC চেয়াৰমেনলৈ মই কেঞ্চেল কৰাই দিম
এজন আপনারা ইনস্যুরেন্স দিছে আর ওইটা কেতিয়াও হবনি।